হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভালেই। আজি মই 34 চাইজৰ প্ৰিন্সেছ কাট ব্লাউজৰ সম্পূৰ্ণ ষ্টিচিঙৰ ভিডিঅ'টো লৈ আহিছোঁ। কাটিঙৰ ভিডিঅ'টো মই ইয়াৰ আগৰ ভিডিঅ'টো বনাইছোঁ। যিহেতু দীঘল হৈ যায় সেইকাৰণে মই দুটা পাৰ্টত বনাইছোঁ। আপোনালোকে গৈ চাব পাৰে, মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি থ'ম। ধুনীয়াকৈ কাটিঙৰ ভিডিঅ'টো দিয়া হৈ আছে। আপোনালোকে যদি নতুন হয় তেনেহ'লে চাবগৈ পাৰে আৰু ষ্টিচিঙৰ ভিডিঅ'টো তেনেদৰে চাব, স্কিপ নকৰিব। প্ৰথমে এনেকৈ ফ্ৰণ্ট ছাইডৰ কাপোৰখিনি মিলাই ল'লোঁ। মেইন ফেব্ৰিক আৰু আস্তনৰ কাপোৰটো মিলাই লৈছোঁ যাতে চিলাওঁতে কোনো ধৰণৰ অসুবিধা নহয়। তলৰ কাপোৰ আৰু ওপৰৰ কাপোৰটো মিলাই ল'লে আপোনালোকৰ চিলাওঁতে সুবিধা হয়। ঠিক একেদৰে হাতৰ কাপোৰটো তেনেদৰে মিলাই লৈছোঁ। হাতৰ ফ্ৰণ্ট ছাইডটো আৰু বেক ছাইডটো আস্তনৰ কাপোৰটোৰ লগত মিলাই ল'লে আমাৰ চিলাওঁতে সুবিধা হয়, নহ'লে অসুবিধা হয়। এতিয়া মই মেইন ফেব্ৰিকটোৰ ওপৰত আস্তনৰ কাপোৰটো এনেকৈ এটেচ কৰি যাম। চাৰিও চাইডে এটা এটা চিলাই মাৰিম প্ৰতিটো কাপোৰতে। তেতিয়া মানে ব্লাউজটো চিলাওঁতে কাপোৰটো ইফাল সিফাল নহয়, ধুনীয়াকৈ চিলাব পাৰে। ভিডিঅ'ত দেখুওৱাৰ দৰে মই প্ৰথমে এনেকৈ কাটি লৈছোঁ, ফ্ৰণ্ট ছাইডৰখিনি কৰিছোঁ। চাৰিও চাইডে চিলাই ল'ম। ঠিক একেদৰে হাতৰ কাপোৰটো তেনেকৈ কৰিম। হাতৰ মেইন ফেব্ৰিকটো ওপৰৰ ফালে ৰাখি পেলাই আস্তনৰ কাপোৰটো তললৈ আস্তনৰ কাপোৰটো ওপৰত দি এটা চিলাই মাৰিম আৰু চিলাই কৰি পেলাই পাল্টাই দিম। তেতিয়া ধুনীয়া দেখে আৰু ফিটিঙতো ধুনীয়াকৈ আহে। এনেকৈ পাল্টাই দিছোঁ ভিডিঅ'ত দেখুওৱাৰ দৰে আৰু আস্তনৰ কাপোৰৰ কাষে কাষে এটা চিলাই মাৰিম যাতে পাল্টাই দিওঁতে কোনো ধৰণৰ ভাঁজ নালাগে। ইয়াৰ পিছত মই যিটো হাতৰ পটি, সেই হাতৰ পটিটো এনেকৈ এটেচ কৰিম। এটেচ কৰোঁতে মন কৰিব যাতে কোনো ধৰণৰ কোচমোচ নাখায়, ভালকৈ লাহে লাহে কৰি ফিটিং কৰি যাব। কোচ খালে দেখিবলৈ বেয়া হ'ব, সেইকাৰণে খুব সাৱধানে কৰিলে, মন দি কৰিলে একো নাই, একেবাৰে সহজ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু সহায় হোৱা বুলি ভাবিলে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। তেনেহ'লে মই নতুন নতুন ডিজাইন আহি আছে, আকৌ নেক্সট ভিডিঅ'ত নতুন নতুন ডিজাইন, নতুন নতুন কালেকশ্যন আহি আছে। ভিডিঅ'বোৰ চাই যাব আৰু ছাবস্ক্ৰাইব কৰি ল'ব। এনেকৈ পটিটো হোৱাৰ পিছত মই হাতৰ মেইন ফেব্ৰিকটোৰ ওপৰত আস্তনৰ কাপোৰটো এনেকৈ চাৰিও চাইডে এটাকৈ চিলাই লগাই যাম যাতে মেইন চিলাই মাৰোঁতে কাপোৰখন ইফাল সিফাল নহয়। ঠিক একেদৰে দ্বিতীয়খন হাতো মই তেনেকৈয়ে বনাম। সেইটো বাৰু দেখুওৱা নাই, ভিডিঅ'টো বহুত দীঘল হৈ যায়, সেইবাবে মই এখনে দেখাইছোঁ। ইয়াৰ নিচিনাই ছেম ছেকেণ্ড হাতখনো কৰিলেও হ'ল। আৰু মই যিখিনি এক্সট্ৰা কাপোৰ বাচিছে সেইখিনি এনেকৈ কাট কৰিম আৰু এনেকৈ সমান কৰি মাজতে এটা চিলাই মাৰিম যাতে ব্লাউজটো এটেচ কৰোঁতে সুবিধা হয়। এতিয়া মই ফ্ৰণ্ট ছাইডৰ ডিঙিৰ নেকটো চিলাম। নেকৰ বাবে নেকৰ জোখতে মই এক্সট্ৰা কাপোৰ এটা কাটি ৰাখিছোঁ, সেইটো বাৰু দেখাইছোঁ এই ভিডিঅ'ত। এতিয়া মই এনেকৈ সমান কৰি ল'ম যাতে কাপোৰখন ইফাল সিফাল নহয় আৰু ইয়াতে নেকটো চিলাই যাম। বক্ৰম দিয়া নাই, বক্ৰম দিলে বহুত ডাঠ হৈ যায় বাবে মই ইয়াৰে আস্তনৰ কাপোৰ এটুকুৰাত এনেকৈ কাটি পেলাই লৈছোঁ। এনেকৈ ভিডিঅ' দেখুওৱাৰ দৰে লাহে লাহেকৈ সমানকৈ চিলাই গ'লে হ'ল। ইয়াৰ পিছত যিখিনি এক্সট্ৰা ব্লাউজৰ কাপোৰ এইখিনি এনেকৈ কাটি দিছোঁ। কাটি পেলাই পাল্টাই দিম আৰু এনেকৈ ডিঙিৰ চাৰিও চাইডে এটা এটা কাষতে এনেকৈ কাট মাৰি দিব যাতে পাল্টাই দিওঁতে ভাঁজ নালাগে, তেতিয়া ধুনীয়াকৈ ফিটিঙত আহে ডিঙিটো, গলাটো। এতিয়া মই পাল্টাই পেলাই
চিলাই এটা মাৰিম আস্তনৰ কাপোৰৰ ওপৰেৰে ভিডিঅ'ত দেখুওৱাৰ দৰে এনেকৈ একদম কাষে কাষে চিলাই এটা মাৰিম। এতিয়া মই আগৰখিনিৰ দৰে ইয়াতো কাষে কাষে এটা চিলাই দি দিম মেইন ফেব্ৰিক আৰু আস্তনৰ কাপোৰৰ কাষত, যাতে কাপোৰখন টানা টানি নহয়, ইফাল সিফাল নহয়। এইটো কৰিবই লাগে, এইটো নকৰিলে চিলাওঁতে অসুবিধা হ'ব, আপোনালোকে এইটো কৰিবই। ইয়াৰ পিছত যিখিনি ভিডিঅ'ত দেখুওৱা এক্সট্ৰা কাপোৰবোৰ দেখিছে, এইখিনি কেঁচিৰ সহায়ত মই কাটি পেলাম, তেতিয়া দেখিবলৈ ভাল হ'ব। এতিয়া এক্সট্ৰাখিনি ওলাই আছে কাৰণে অকণমান বেছি দেখিছে, এনেকৈ গোটেইখিনি মই সমানকৈ কাটি ল'ম। আৰু এতিয়া বেক চাইডটো চিলাম। বেক চাইডটো ডিঙিটো মই কাটা নাছিলোঁ, ডিঙিটো আগতীয়াকৈ কাটি থ'লে যিহেতু কাপোৰখন অকণমান লুজ হৈ যায়, সেইবাবে মই চিলোৱা আগমুহূৰ্ততে এনেকৈ কাটি লওঁ। ভিডিঅ'ত দেখুওৱাৰ দৰে চিলোৱা আগমুহূৰ্তত এনেকৈ কাটি লৈছোঁ, আৰু ঠিক ফ্ৰণ্ট ছাইডৰ চিলোৱাৰ দৰে বেক ছাইডটো একেদৰে চিলাই ল'ম। ভিডিঅ'ত দেখুওৱাৰ দৰে এনেকৈ পালটোৱা নাই, কাষেৰে মেইন চিলাইৰ কাষেৰে আস্তনৰ কাপোৰটোৰ ওপৰে ওপৰে এটা চিলাই মাৰি দিম, যাতে কাপোৰটো পালটাই দিওঁতে কোনো ধৰণৰ ভাঁজ লাগি নাথাকে। এনেকৈ কৰিলে ভাঁজ নালাগে, ইস্ত্ৰি নকৰিলেও হৈ যায়। সাৱধানে কৰিব যাতে চিলাইটো ইফাল সিফাল নহয়। এয়া মোৰ হৈ গৈছে। এতিয়া মই কাপোৰটো পালটাই দিম। পালটাই পেলাই এটা চিলাই মাৰিম চাৰিও চাইডে, মেইন ফেব্ৰিকৰ লগত এটেচ কৰি দিম, আৰু হাতেদি এনেকৈ সমানকৈ মিলাই যায় চিলাই যাব, যাতে কুনিয়া কুনি হৈ নাযায়, সেইটো মন কৰিব। খুব সাৱধানে এনেকৈ চিলাই গ'লেও হ'ল। মই এই প্ৰচেছতে চিলাওঁ, আপোনালোকে বাৰু কেনেকৈ চিলায় জনাবচোন। ময়ো শিকিহে আছোঁ, যিকণ জানো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব। এতিয়া মই এক্সট্ৰা যিখিনি কাপোৰ ওলাই আছিল সেইখিনি এনেকৈ কাটিম, চাৰিও চাইডে কাটি সমান কৰি ল'ম। আকৌ এবাৰ কৈছোঁ, ইয়াৰ সম্পূৰ্ণ কাটিং ভিডিঅ'টো মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি থ'ম। যদি আপোনালোকে গৈ চোৱা নাই তেনেহ'লে চাবগৈ পাৰিব। এইখিনি যে বেল্টটোৰ ফিটিঙৰ বাবে আমি 4.5 ইঞ্চত চিলাম, তলৰ পিনৰ পৰা ওপৰলৈ। ঠিক একেদৰে দুইটা ছাইডো ইফালেও তেনেকৈ কৰি ল'ম। এতিয়া আমি ফ্ৰণ্ট ছাইডটো চিলাম। ফ্ৰণ্ট ছাইডটো সদায় তলৰ পিনৰ পৰা চিলাব, তলৰ পিনৰ পৰা লগাই আহিব, আৰু কোনো ধৰণৰ টানা টানি নকৰিব।
যিকণত আহে তাতে চিলাই লাহে লাহে যোৰা লগাই গ'লেও হ'ল। টনাটনি কৰিলে কাপোৰটো বলি যাব পাৰে, সেইবাবে এনেকৈ বহাই বহাই লাহেকৈ চিলাই গ'লেও হ'ল। দেখিছেনে ধুনীয়াকৈ মিলি গৈছে, কোনো ধৰণৰ ইফাল সিফাল হোৱা নাই কাপোৰটো, মানে কি অগা দিয়া হোৱা নাই। তলৰ কাপোৰ আৰু ওপৰ মিলি গৈছে। ফিনিচিং চিলাই মাৰি দিলোঁ আৰু যিখিনি এক্সট্ৰা আছে মই এনেকৈ কাটি দিম। ইয়াৰ পিছত জইন লগাই দিম। দুইটা ছাইড তেনেকৈ চিলালোঁ, মই দুইটা ছাইড চিলোৱা দেখুওৱা নাই। কান্ধাটো জইন লগাম। এতিয়া আমি হাতখন এটেচ কৰিম। হাতৰ মাজৰ পৰা প্ৰথমে এটা চিলাই ল'ম। মাজৰ অথনি যে কেঁচিৰ দ্বাৰা চিন দিছিলোঁ কুনিয়াকৈ, সেইখিনিৰ পৰা বাহুৰ সোঁ মাজেদি এটা ছাইডকৈ চিলাই যাম। টানি নিদিব, টানি দিলে কাপোৰটো বলি যাব পাৰে। ধুনীয়াকৈ লাহে লাহে মিলাই পেলাই চিলাই গ'লেও হ'ল, ধুনীয়াকৈ মিলিব, টেনশ্যন কৰিব নালাগে। দেখিছেনে? এনেকৈ এতিয়া আকৌ মাজৰ পৰা ইফালে ছাইডলৈ চিলাই আনিলোঁ, ভিডিঅ'ত দেখুওৱাৰ দৰে। এতিয়া আকৌ এটা ফিনিচিং চিলাই দি দিম। ঠিক একেদৰে মই ইখন হাতো তেনেকৈ চিলাই ল'লোঁ। এতিয়া দুইটা ছাইড মিলোৱাহে কথা, ফ্ৰণ্ট ছাইড আৰু বেক ছাইড এনেকৈ মিলাই পেলাই চিলাই ল'ম, ভিডিঅ'ত দেখুওৱাৰ দৰে। দেখিছেনে বাৰু? কোনো ধৰণৰ কাপোৰ ইফাল সিফাল হোৱা নাই। ফ্ৰণ্ট ছাইড আৰু বেক ছাইডৰ কাপোৰ অকণো মানে আগা দিয়া হোৱা নাই, সুন্দৰভাৱে মিলি গৈছে। ইয়াৰ মেইন কথাটো হৈছে কাটিঙত ভালকৈ যদি কাটে হিচাপত, তেনেহ'লে কোনো ধৰণৰ ইফাল সিফাল নহয় আৰু ফিটিঙো ধুনীয়াকৈ হ'ব। প্ৰথমে মই এনেকৈ কাষেৰে এটা চিলাই মাৰিম। ইয়াৰ পিছৰ চিলাইত মই জোখটো মাৰিম। দুটাকৈ দিছোঁ চিলাই, একো কথা নাই। এতিয়া ফিনিছ কৰি দিলোঁ। এতিয়া মাজে যিহেতু বেক অপেন আছিলে ব্লাউজটোৰ, সেইবাবে বেক অপেনৰ বাবে মই এতিয়া হুকৰ পট্টিকেইটা চিলাই ল'ম। হুকৰ পট্টিৰ বাবে এনেকৈ মেইন ফেব্ৰিক আৰু আস্তনৰ কাপোৰ এনেকৈ যোৰা লগাই মই এটা চিলাই লগাই ল'ম, ভিডিঅ'ত দেখুওৱাৰ দৰে। হাই হুকৰ পট্টিৰ বাবে এনেকৈ চিলাই ল'ব। প্ৰথমে জোখ লৈ ল'ব কিমান জোখত লাগে। মই বুটাম থকা ছাইডটো 1.5 ইঞ্চ লৈছোঁ আৰু যিটো নেকি মই বুটাম যোৰা আৰু ইয়াৰে আৰু এটা কথা, মই এইটো এতিয়া বিট লগাই দিছোঁ এনেকৈ। এইটো বিট বুলি কয় নে কি কয়, ময়ো এইটো লগাই দিলোঁ। এইটো লগাই দিলে ব্লাউজটো একদম শুৱনি হৈ যায়। যেনেকৈ এখন ঘৰৰ বাৰাণ্ডাখন থাকিলে দেখিবলৈ শুৱনি হয়, ঠিক তেনেদৰে ব্লাউজৰ এই বাউণ্ডেৰীটো লগাই দিলে ব্লাউজটো দেখিব বৰ শুৱনি হয়। এনেকৈ মই ৰেডিমেড লগাইছোঁ। ৰেডিমেড যদিও চিলাওঁতে সাৱধানে চিলাব লাগিব। এতিয়া আকৌ এটা পাল্টাই পেলাই মই চিলাই যাম, একদম কাষে কাষে। দেখিছে হৈ গৈছে চিলাই। এতিয়া আমি হাই হুকৰ পট্টিকেইটা লগাম। ফ্ৰণ্ট অপেনতো আপোনালোকে এনেকৈয়ে বনাব পাৰে। এইটো মই বেক অপেন বনাইছোঁ।
ফ্ৰণ্ট অ'পেন হ'লেও ছেম চাইজ হ'ব, খালি কাটোতে অকণমান ফ্ৰণ্ট ছাইডত কাটিব লাগিব। সেইটো এনেকৈ পাল্টাই পেলাই এতিয়া লগাই দিম। এই ছাইডটোত হুক লগোৱা থাকিব। ইফালেও আনফালেও মই তেনেকৈ চিলাম। ইফালে 3 ইঞ্চ লৈছোঁ, অকণমান ডাঙৰকৈ ডাঠকৈ লৈছোঁ কাপোৰটো। এইটো মিল নাখায়, টান হৈ আছে যে বেজিয়ে মানে কভাৰে নকৰে। মিলাই পেলাই চিলাব, যাতে বাহিৰৰ কাপোৰটো ভিতৰৰ কাপোৰ ওলাই নাথাকে, দেখিবলৈ বেয়া লাগিব। সেইকাৰণে ভালকৈ মিলাব, মিলাই পেলাই চিলাব। আপোনালোকে যদি নতুন হয় তেনেহ'লে এই ভিডিঅ'বোৰ চাই শিকিব পাৰিব বহুতখিনি কথা। A to Z মই দিছোঁ ইয়াতে, আপোনালোকে গৈ চাব পাৰে। সহায় হয় যদি তেনেহ'লে ময়ো বহুত ভাল পাম, আপোনালোকৰ যদি সহায় হয় মোৰ ভিডিঅ'টো চাই। এতিয়া এনেকৈ তলৰ পাট্টিটো জইন দিম। কমৰ পাট্টি কয় নে কি কয় এইটো মই 2 ইঞ্চিতকৈ অকণমান বেছি লৈছোঁ, যাতে অকণমান কাপোৰটো ডাঠ হয়। সেইবাবে এনেকৈ মেইন ফেব্ৰিকটোৰ ওপৰত এনেকৈ গোটেইটো চিলাই ল'ম। মই এতিয়া ব্লাউজৰ সম্পূৰ্ণ 34 চাইজ হিচাপে কাটিঙত কাটিছোঁ, কিন্তু জোখ লোৱা নাই। এতিয়া মই বহুত আঁতৰতে চিলাই থৈ দিছোঁ। এইখিনি হোৱাৰ পিছত মই এতিয়া জোখটো লৈ চিলাম। এনেকৈ মিলাই যাব। আপোনালোকে পাৰে যদি এনেকৈ কৰিবলৈ অসুবিধা হয় তেনেহ'লে প্ৰেছ কৰিও ল'ব পাৰে। মই প্ৰেছ কৰা নাই, ধুনীয়াকৈ হৈ গৈছে কাপোৰটো, সেইবাবে অলম'ষ্ট হৈ গৈছে। 90% ব্লাউজৰ কাম হৈ গৈছে। এতিয়া খালি হুক লগাব বাকী আছে আৰু 34 চাইজ হিচাপে মেইন চিলাইটো মাৰিব বাকী আছে। ইয়াৰ পিছত মই এতিয়া এনেকৈ চাৰিও চাইডে এনেকৈ তিনিকুণীয়াকৈ কাটি দিম, যাতে কাপোৰবোৰ ওলাই নাহে। এতিয়া জোখটো লৈ পেলাই 30, কমৰটো হৈছে 31, সেই হিচাপত মই এতিয়া 31ত এটা চিলাই মাৰিম আৰু ঠিক তেনেকৈ হাতলৈ যাম, যাই পেলাই এনেকৈ হাত আছিল 5ত দাগ দি পেলাই এনেকৈ 2টা চিলাই মাৰি দিম। সিটো চাইডেও ছেম চিলাম। এতিয়া মই খালি হুক লগোৱা কাম বাকী আছে। মই হুকটো লগাই দি লৈছোঁ। চাওকচোন, অতি কম সময়তে ইমান ধুনীয়াকৈ ব্লাউজটো ৰেডি হ'ল।